Hello friends, welcome back my YouTube channel Molly and Aasil. Aapne log welcome. গরমতে একেবারে লেবেজান হয়ে পড়ছে কুকুরে মানুষে, কি অবস্থা! মই ধরিম নেকি ধনো, মই ধরিম নাই নাই তুমি ভরাই থোৱা কোনে কলি যার নাম এন্ট্রি করা হওয়া নাই, প্লিজ যাতে আমি নাম এন্ট্রি করে লো। ইমান রদত মই মানে একো দেখা নাই পোৱা, মানে ভালকে শ্যুট কৰিব পৰা নাই দেই ফ্ৰেণ্ডসকল, মই ভালকে শ্যুটটো কৰিব নোৱাৰিলোঁ। নামে নাম এন্ট্ৰি কৰিব নাই, নাই কৰা নাই। নাম কি আছিল মোৰ? নাম আমাৰ হৈ গ'ল অলৰেডি, কমপ্লিট হৈ গ'ল। এই ফ্রি হেলথ পেটস হেলথ চেকআপটোত কেইবাজনো মানে ডক্টৰ সিস্টার জইন কৰিছে। এটা হল না, আৰু এটা বাকী, এটা বাকী গোটেইখিনি। থ্যাংক ইউ ধুনু দে, মই ধৰিম, অকণ ভাগৰ লাগিছে তাত। তাত ভাগৰ লাগি গৈছে, তাত আনি নিয়ে না কুকুৰকেইটাই। এইটো আহিছে ৰ, গৰম লাগিছে তাৰ চাহত। গৰম লাগিছে এই চাহত, লাগিছে গৰম লাগিছে না কুকুৰটো। ইমান গৰম পৰিছে নহয়, চাওক চব কুকুৰবিলাক ডগীবিলাকে জিভাখন মেলি আছে, গোটেই মেলি মেলি জিভা, মানে খুব গৰম পৰিলে ডগীবিলাকে জিভা আমাৰ মেলি থাকে, বেয়া লাগিছে। পানী টুপি কোনোফালে নাই, ইমান গৰম পৰিছে, বাপৰে। হয় নেকি গৰম পাব, সুধিলে সুধিলে কথাটো সুধিলে সুধিলে এইটো কথা সুধিলে আগতেও এনেকুৱা বেমাৰ কিবা অসুখ হৈছে নেকি? চাৰিওফালে ইমান ধুনীয়া ধুনীয়া ডগীবিলাক, ইয়াত মেকুৰীও এজনে আনিছে। এইটো এইটো কিন্তু ফ্ৰী হেলথ চেকআপ হয় পেট এনিমেলৰ, মানে ইয়াতে খালি ডগী আৰু মই মেকুৰী অনাই দেখিলোঁ। বাবাই মানে সেই ডক্টৰজনক কিবা সুধিছে আমাৰ ডগী দুটাৰ কথা, কিবা কিবি অলপ অসুবিধা হৈ আছে মাইকী ডগীটোৰ, মানে চেচি যাৰ নাম, তো কিবা সুধিছে, সেইটো মই আপোনাক পিছে গম পাব আপোনালোকে। আৰু ইয়াত বিভিন্ন কোম্পানীবিলাকো আহিছে, ফ্ৰীতে দিছে, খোৱা বস্তু কিছুমান দিছে, আৰু গাত ঘৰ মানে ডগীৰ কাৰণে আৰু চব খোৱা পেকেট আৰু চেম্পু আৰু ঔষধ এনেকুৱা দিছে কিবা কিবি, মোৰ বোৱাৰীয়ে লৈছে সেইবিলাক। সেই ব্লেক কাপোৰ পিন্ধাজনী মোৰ বোৱাৰী আৰু ওচৰত থকাটো মোৰ ডাঙৰ ল'ৰা হয়
কুকুর যে ধরে আছে আপনাদের আগতেই কইছো আমার ডগি ডগি দুটা নাম এটা নাম হান্টার এটা নাম সেসি তো হান্টার তো নটা আর সেসি তো মাইকি তো মোৰ সৰু ল'ৰাটোৱে হান্টাৰক অলৰেডি গাড়ীখনৰ ভিতৰত থৈ আহিছে এতিয়া আকৌ ছেকেণ্ড সেসি নিবলৈ আহিছে ইমান গরম সেইকাৰণে মই ডগি দুটাক লৈ বাবা আৰু বোৱাৰীক যাব ক'লো মই পিছে পিছে গৈ আছো বুলি ক'লো মই সৰু বাবাটোৰ লগত মই সৰু ল'ৰাটোৰ লগত আহিছোঁ সৰু ল'ৰাটোৰ লগতেই যাম বুলি ক'লো হেল্ল' ফ্ৰেণ্ডছ মই এতিয়া ঘৰলৈ বেক কৰিম ভাল নিলা দেই মেচিন লৈ আহিছে জ্বৰ উঠিব পাৰে ঠাণ্ডাত ৰাখিব দিছে আৰু এনে ইয়াৰ অকণমান গৰমৰ কাৰণে জ্বৰ জ্বৰ লাগিলে তাইটো পুৰা পুৰা ফিট আছে বোলে হয় নেকি ইয়াৰ অকণমান আছিল ফ্ৰিত লৈ আহিছো মামা শ্বেম্পু এইকেইটা তাতে বোধে আৰু কিবা কিবি দিছে নেকি নাই দিয়া বাকীখিনি ট্ৰিটমেণ্ট পইচা লৈ ল'ব লাগে এটা ফ্ৰিত লৈ আহিছো গা ধোৱা শ্বেম্পু এইকেইটা কি খুৱাই আপোনালোকে ই কৈছে এইটোৱে খুৱাম ক'ত এইটো খোৱা আমি ৰয়েল কেনিনহে খোৱাওঁ ইয়াতকৈ দামীটো নাম ৰয়েলটো খুৱাওঁ খাই পানীটো খাই লওক ইয়াৰ কি কৈছে এতিয়াও মেঞ্চ হৈ আছে কুকুৰজনী তো প্ৰিয়টো হৈ আছে এনেকৈ ডগীৰটো বছৰ এবাৰে হয় তো সেইটো কাৰণেও ডক্টৰ সুধিছিলে তেওঁলোকে কৈছে কুকুৰৰ বয়স চলি আছে ন নাইন ইয়াৰ্ছ আমি হ'ব একো চিন্তা কৰিবলগীয়া কিন্তু চাহত চেনিটো দিবি হা এতিয়া এইটো মামা চেচিৰ আজি চেচি হেলথ চেকআপ হ'ল ভেকচিন ল'লে এতিয়া অহা বছৰ এপ্ৰিলত দিব লাগিব ভেকচিন এইটো হাণ্টাৰৰ তাৰো বডি চেকআপ কৰালোঁ ভেকচিন ল'লে এইটো ফ্ৰী চেকআপ আছিল ন ফ্ৰী চেকআপ আজি ফ্ৰী কেম্প বহিছিলে কিয়নো আমাৰতো বেলেগ এনেকুৱা কাৰ্ড আছে যিটো আমি হেৰি কৰিছিলোঁ এইকেইটা আজি নতুনকৈ বনাই দিছে সিহঁতৰ ফালে বা তুমি কেনেকৈ গম পাওঁ তোমাক কৈছিলে সিহঁতে ন নহ'লে সিহঁতৰ পৰা কিবা কিবি আনি থাকোঁ তেতিয়া মোক জনাইছিলে যে আজি বহিব আৰু হেৰি কি কয় প্ৰতি বছৰে চাগে বহে হয় চাগে নাজানো আজি ভেকচিনটো কিহৰ দিছে মই পিছত চাই গম পাম আৰু ফ্ৰেণ্ডছ দেখিলেই হেৰিটো ভিডিঅ'টো তো আজি মানে হেৰি ফ্ৰী চেকআপ এটা আছিলে ডগী ডগীবিলাকৰ তো মানে ডগীবিলাকৰ হেল্থ ফ্ৰী চেকআপ এটা আছিলে তো মোৰ বোৱাৰীয়ে গম পালে বোৱাৰীক হয়তো জনাইছে তেওঁলোকে কিন্তু এইবাৰ প্ৰথম মই ফ্ৰী চেকআপটো কৰাইছোঁ আমি চেকআপটো এনেই ডক্টৰক দেখাই কৰা হয়তো বেলেগ কথা এইবাৰ ফ্ৰী চেকআপ কৰিছে ডক্টৰে তাৰমানে এইবাৰ ফাৰ্ষ্ট আমি এই সুবিধাটো পালোঁ মোৰ কুকুৰৰ বয়স এতিয়া 8.5-9 বছৰ চলি আছে তো এইবাৰ ফাৰ্ষ্ট মানে ফ্ৰীটো তাকো বোৱাৰীৰ কাৰণে এইখিনি সুবিধা পালোঁ তাইক যেনিবা যোগাযোগ ৰখাৰ কাৰণে এইটো একদম কিন্তু আমাৰ ঘৰৰ ওচৰতে মানে যিখন ফাৰ্মাচীখন যে বহি ডগী আমাৰ ঘৰৰ ওচৰতে তথাপি আমি কেতিয়াও গম নাপাওঁ বা হৈছিল কিনে সেইটোও নাজানো ফ্ৰী চেকআপ মানে আগতে হৈছিল কিনে মই সেইটো নাজানো কিন্তু চৰি
তো জি না হক এবাৰ প্ৰথম বুৱাৰী হেতু কৰিলে সংযোগটো যোগাযোগটো তো মই ডাঙৰ লৰাৰ লগত গৈছিলে তাৰ পিছত মই জানিবা মোৰ হৰু লৰাৰ লগত ময়ো গলো কিছু শ্বুট কৰিব কাৰণে আপোনালোকক যাতে দেখাব পাৰো কিন্তু মই নোৱাৰিলো মোৰ বেছিভাগ কি হ'ল মোৰ মানে ইমানেই গৰম পৰিছে তাতে গৰম পৰিলেও সেই ৰ'দটোৰ কাৰণে নহয় কেমেৰাটোৰ মানে ভিডিঅ' কট ভিডিঅ' ৰেকৰ্ডিং হৈ আছে নাই এতিয়া একোৱেই গম নাপাওঁ মই আন্তাজতে এনেকৈ মোবাইলটো ধৰি ধৰি যিখিনি পাৰিছোঁ কৰিছোঁ আৰু মই আৰু বহুত শ্বুট কৰিছিলোঁ মানে ইমান ধুনীয়া ধুনীয়া ডগীবিলাক আহিছে না বহুত শ্বুট কৰিছিলোঁ তো নহ'ল তাৰমানে মই ৰেকৰ্ডেই কৰা নাছিলোঁ দেখা নাপায় ন ৰ'দত একদম মোবাইলটোত হেৰিটো দেখা নাপায় ন তো মই গমেই নাপালোঁ যি হওক চৰি সেইটো কাৰণে মোৰ নিজকে খুব বেয়া লাগিছে মই শ্বুট কৰি আনিছিলোঁ ইমান হেৰি কৰি কষ্ট কৰি অনা বুলিয়ে কয় ইমান গৰম তাতে ৰ'দ আৰু ৰ'দত মই মানে এনেকুৱা হৈছে যেন অন্ধ হয় যেন শ্বুট কৰা সেনেকুৱা নিচিনাই হৈছে মই একোৱেই দেখুৱাব নাই খালি মোবাইলটো ইফালে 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 ঘূৰাই পিনে মই যিখিনি পাৰিছোঁ পাৰিছোঁ সেইকাৰণে বেছিভাগ শ্বুট হোৱাই নাই কাৰণ মই ৰেকৰ্ডিঙত টিপা মানে টাচেই কৰা নাছিলোঁ প্ৰেছ কৰা নাছিলোঁ তো দেখালোঁ আপোনাক কেনে লাগিল জনাব আৰু মোৰ ভিডিঅ'টো মোক সকলোৱে ছাপৰ্ট কৰিব মোৰ ব্লগটোক মই আশা কৰিলোঁ আপোনালোকে নিশ্চয় মোক ছাপৰ্ট কৰিব আগলৈ নিব আগলৈ আগুৱাই লৈ যাব মোৰ ব্লগবিলাক তো আপোনালোকে নাচালে আপোনালোকে লাইক নকৰিলে শ্বেয়াৰ নকৰিলে লগতে ছাবস্ক্ৰাইব নকৰিলে কি হয় এজন ইউটিউবাৰ কেতিয়াও আগবাঢ়িব নোৱাৰে সেইটো কাৰণে আপোনালোকক এইটো ৰিকুৱেষ্ট থাকিল বাকীখিনি আৰু ৰিকুৱেষ্ট কি কাৰণে কৰিছে গমেই পাইছে অ'কে বাই